Hi, hello everyone. আজি মই তোমালোকৰ লগত মানে এটা বিশেষ ইম্পৰ্টেন্ট মানে মই ইংলিছৰ কুৱেশ্যন আলোচনা কৰিব গৈ আছো যে মানে যেহেতু তোমালোকৰ মানে এক্সাম আহি আছে গতিকে তোমালোকে ভিডিঅটো স্কিপ নকৰিব আৰু শেষলৈকে চাব মানে মোষ্ট ইম্পৰ্টেন্ট এণ্ড মোষ্ট ৰিপিটেড কুৱেশ্যন আলোচনা কৰিম এই ভিডিঅটোৰ জৰিয়তে তোমালোকৰ প্ৰায় 80% ৰিভিজন ক্লিয়াৰ হৈ যাব ঠিক আছে গতিকে তোমালোকৰ ভিডিঅটো অতি মনোযোগৰে চাব বুলি মোৰ আশা থাকিল গতিকে এতিয়া আমি মানে তোমালোকক আগতে মানে ইংলিছৰ যিবিলাক কমন কুৱেশ্যন লাগে সেইবিলাক ভিডিঅ দিয়ে দিছো আৰু আজি মই যিমান পাৰো যিমান দিনে পাৰো মই তোমালোকক হেল্প কৰি আহি আছো গতিকে আজি মই মানে তোমালোকক কিছুমান মানে তোমালোকৰ লগত কমন কুৱেশ্যন মানে আলোচনা কৰিম মানে ৰিভিজন কৰিম এতিয়া আমি ঠিক আছে এতিয়া আমি মুখস্থ নকৰো যি চাব লাগে আমি আগতে চাইলো এতিয়া আজি আমি ৰিভিজন কৰিম গতিকে হয়তো মই ৰিভিজন কৰোতে মই গোটেই এনসাৰ সম্পূৰ্ণ দি নাযাবও পাৰো তোমালোকক মানে ভিডিঅত সববিলাক ইমানখিনি মানে পসিবল নহয় গতিকে তোমালোকক মই যিখিনি চাব কওঁ সেইখিনি তোমালোকে নোটছ উলিয়াই বা এনসাৰ কপি উলিয়াই তেনেকে তোমালোকৰ কপিতে তোমালোকে মুখস্থ কৰি ল'বা যদি হৈ আছে তো ভালে যদি হোৱা নাই আৰু গতিকে এতিয়া আমি আহিছো A letter to God no A letter to God chapter 2 তোমালোকে ভালদৰে বুজিয়ে পাইছিলা গতিকে কাহিনীটো ফাৰ্স্ট মানে মই আগৰ ভিডিঅটো কৈছো ফাৰ্স্ট মানে তোমালোকে কাহিনীটো ভালদৰে জানিব লাগিব তাত কি কৈছে কি কোৱা নাই কি ক'ব বিচাৰিছে হেনেকে তোমালোকে সেইবিলাক জানি কেনে তাৰ পিছত হে মানে তাৰ ওপৰত মানে তোমালোকে প্ৰশ্নবিলাক মানে লিখিব চেষ্টা কৰিবা মানে অসমীয়াত ভাবি বস্তুটো ইংৰাজীত ট্ৰান্সলেট কৰিব চেষ্টা কৰিবা কাৰণ এতিয়া ডাঙৰ হৈছে ইমান সেম টু সেম কুৱেশ্যন নিদিবও পাৰে গতিকে তোমালোকে অকনমান বস্তুবিলাক মানে নিজে মানে অকনমান বনাই লিখা চেষ্টা কৰিব লাগে প্ৰশ্নটো যি খুঠে গতিকে বুজি ললে মানে যিকোনো এটা কুৱেশ্যনকে মানে ঘূৰাই পকাই যেনেকে কি নহক এনসাৰটো এৰি থোৱাৰ মানে কোনো চান্স নাথাকে গতিকে দেৰি নকৰো এতিয়া মানে তোমালোকে এইটো চাবা যে দুই নম্বৰটো দিছো আৰু যে মানে হোৱাট হ্যাপেন টু লেন্সছ ফিল আফটাৰ দা হেলষ্ট্ৰম যে যেতিয়া মানে লেন্সৰ তেতিয়া কি হৈছিল মানে হেলষ্ট্ৰম যোৱাৰ পাছত মানে যেতিয়া বতাহ বৰষুণ গৈছিল তাৰ পিছত মানে কি হৈছিল গতিকে তোমালোকে এইটো কুৱেশ্যন চাবা তাৰ পিছত এইটো মানে আহিছিল তোমালোকৰ 2015 তাৰ পিছত হোৱেৰ ওয়াজ লেন্সছ হোম সিচুৱেটেড লেন্সৰ হোমটো মানে ক'ত সিচুৱেট আছিল ন ক'ত অৱস্থিত আছিল এটোতে তোমালোকে গল্পটো পঢ়াতে বুজি পাইছা এইটো আছিল আমাৰ 16ত তাৰ পিছত ইয়াতে তোমালোকৰ এবাৰ আহিব পাৰে কুৱেশ্যনটো বহুত আছে তথাপিও মানে তোমালোকৰ লগত মানে ইম্পৰ্টেন্স বিলাক আলোচনা কৰি গৈছো তোমালোকে নিজে দেখিছা এনেকা চাগে কুৱেশ্যন বেংকৰ পৰা তোমালোকে ইম্পৰ্টেন্ট কুৱেশ্যন বিলাক মুখস্থ কৰা নাই যদি চোৱা না আজি এই ভিডিঅটোৰ জৰিয়তে চাই লোৱা সাইডটো দিয়া আছে যে অল থ্ৰু দা নাইট লেন্সছ থ্ৰু অনলি অফ দিস হোপ হোৱাট was Lance's only one hope এইটো চাবা তোমালোকে 5 নম্বৰটোত what type of a man was the postmaster জন মানে কেনেকুৱা ধৰণৰ মানুহ আছিল what was the on hope of Lance এইটো চাবা তাৰ পিছত আমি এতিয়া আহিছো মানে 2 মাৰ্কস বা 3 মাৰ্কস কুৱেশ্যনলে ইয়াত তোমালোকে এইটো চাবা what did the postmaster do after he had received Lance's letter এইটো চাবা তোমালোকে আহাৰ চান্স আছে তাৰ পিছত ইয়াতে তোমালোকে এইটো চাবা পাৰা what did Lance do throughout the morning what did he see in her northeast ঠিক আছে আৰু ইয়াৰে তোমালোকে এইটো চাবা যে what did Lance write in his letter to God মানে এইটো মোস্ট ইম্পৰ্টেন্ট যে লাগিছে যে লেন্সয়ে মানে চিঠিখনত গডলৈ মানে কি লিখিছিল ন গতিকে তোমালোকে কাহিনীটো যদি ভালকৈ জানি লৈছা তেনেহলে তোমালোকে মানে এইবিলাক কুৱেশ্যনৰ এনসাৰ পাৰিবা ওকে আৰু এইবিলাক তোমালোকক মই মানে ডাইৰেক্ট কুৱেশ্যন বেংকৰ পৰা তুলি দিছো কুৱেশ্যন বেংকৰ পৰা মানে যেহেতু এতিয়া বেছি টাইম নাই গতিকে মোস্ট ইম্পৰ্টেন্ট যেকিটা মানে প্ৰায় আহি আছিল বা অহাৰ চান্স আছে আহিব পাৰে গতিকে সেইকেইটা তোমালোকে চাই ল'বা আৰু তোমালোকে মানে নোটছ উলিয়াই তোমালোকৰ কপিৰ পৰা এইকেইটা কুৱেশ্যন মুখস্থ কৰিবলৈ চেষ্টা কৰা ওকে তাৰপিছত এইবাৰ আহিছো আমি নেলছন মেণ্ডেলালৈ ঠিক আছে নেলছন মেণ্ডেলা তোমালোকে মানে ট্ৰু ফলছ আহিব পাৰে গতিকে তোমালোকে নেলছন মেণ্ডেলাৰ সেইখিনি চাই ল'বা ঠিক আছে তাৰপিছত ধৰা হ'ল মানে ইয়াতে দিছে যে ষ্টেট ৱেডাৰ দা ফলোইং এ ট্ৰু অৰ ফলছ নেলছন মেণ্ডেলা স্পেন্ড 20 ইয়াৰ্ছ ইন প্ৰিজন নেলছন মেণ্ডেলাই মানে কি কৰিছিল প্ৰিজনত কিমান বছৰ কটাইছিল 20 বছৰ কটাইছিলে হোসানি মিছা সুধিছে আমাক ন অন দা ডে অফ দি ইনাগুৰেশ্যন টু নেশ্যনেল এনথেমছ ওয়েৰ সাং তেতিয়া তাত যেতিয়া মানে কি কৰা হয় মানে ইনাগুৰেশ্যন কৰা হয় তেতিয়া মানে দুটা নেশ্যনেল ৰাষ্ট্ৰীয় এনথেমছ ৰাষ্ট্ৰীয় সংগীত গোৱা হয় ট্ৰু নে ফলছ অবভিয়াছলি ট্ৰু হয়নে নাই তাৰপিছত দিছে থাবো এম্বেকি ওয়াজ শোন ইন এ সেকেন্ড ডেপুটি প্ৰেসিডেন্ট মানে কৈছে যে থাবো এম্বেকি তাৰ কি আছিল সেকেন্ড ডেপুটি প্ৰেসিডেন্ট আছিল তোমালোকে নট অনলি এইটো ভিডিও নাচাবা মই যে আগৰ যে কমন বুলি ভিডিও দিছো হেতু চাবলৈ ট্ৰাই কৰিবা ঠিক আছে মানে হেতু আৰু এই দুটা ভিডিও মিলাই চালে তোমালোকৰ মানে ইংলিশ ক্লিয়াৰ আৰু গতিকে তাৰপিছত এবাৰ আমি আহিছো ইয়াতে তোমালোকক দিছে যে চুজ দ্য মিনিং অফ দি আন্ডাৰলাইন ৱৰ্ড ইন দ্য ফলোইং সেন্টেন্স ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন ইন দ্য ব্ৰেকেটছ মানে ইয়াতে ব্ৰেকেট দিয়া শব্দটোৰ মানে অল্টাৰনেটিভছৰ হেতু কি কৰিব দিছে আমাক লিখিব দিছে ঠিক আছে মানে কোনটো হ'ব ইয়াতে আমাক ব্ৰেকেটটো দি থৈ দিছে এনহেন্স ৰিডিউসড উইডলেট মানে কোনটো হ'ব আমাক হেতু সুধিছে গতিকে তোমালোকে মানে কুৱেশ্যনবিলাক যেতিয়া এনেকৈ ওপৰে চাই যাবা মানে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল তেতিয়া মানে তোমালোকৰ আৰু মানে বেলেগ বাকি চাবলগীয়া নাথাকে আৰু এইবিলাকতো ট্ৰু আৰু ফলছৰে ঠিক আছে গতিকে তোমালোকে এইটো চেপ্টাৰৰ পৰা ট্ৰু আৰু ফলছৰ আৰু মানে মই যে মাজত তোমালোকক চিন দিছিলো কিতাপৰ সেইখিনি চাবা আজি মই জাষ্ট তোমালোকৰ লগত আজি মই কুৱেশ্যন বেংকখন হে আলোচনা কৰিছো তাৰপিছত শৰ্ট টাইপ কুৱেশ্যন এইটো মেণ্ডে হোৱাট ডিড কাৰেজ মেন টু মেণ্ডেলা এইটো 15টো আহিছিল 17টো আহিছিল গতিকে তোমালোকে এইটো চাবা ঠিক আছে তাৰপিছত একৰ্ডিং টু মেণ্ডেলা বিটুইন লাভ এণ্ড হেট হুইচ কামছ এণ্ড নেচাৰেলি টু হিউমেন হাৰ্ট 2 নম্বৰটো চাবা তাৰপিছত এইটো 16ত আহিছিলে
তাৰপিছত এইটো 4টো চাবা 3টো চাবা হোৱাট মিছন would Mandela like to achieve for the further of South Africa and her people on securing on political মানে emancipation গতিকে এইটো 2018 ত আহিছিলে আৰু 4টো দি oppressed and oppressor alike are robbed of their humanity what makes like Mandela say this গতি Mandela এইটো কিয় কৈছিলে সেইখিনি চাবা ঠিক আছে 5 নম্বৰটো read the following extract carefully and answer the questions they follow গতিকে তাৰপিছত মানে কি কৰিব দিছে এনেকৈ তোমালোকৰ আহিব মানে চিন পেছেজ আৰু আনচিন পেছেজ বুলি যে থাকে হেনেকুৱাকৈ এইটো তোমালোকে ভালদৰে পঢ়িবা তাৰপিছত তাৰ পৰাই এই কুৱেশ্যন কিটা যে আছে তাৰ এনসাৰ কৰিবলৈ চেষ্টা কৰিবা তাৰপিছত ইয়াতে 6 নম্বৰত দিছে এইটো 2019 ত আহিছিলে হোৱাট ডিড মেণ্ডেলা সে এবাউট দ্য ৱেলথ অফ দিছ কাণ্ট্ৰি টু চাবা when did Mandela begin to hunger for freedom এইটো চাবা ঠিক আছে আৰু বাকি তোমালোকৰ মানে নেলছন মেণ্ডেলাৰ এইখিনি ইম্পৰ্টেন্ট মেইন মই আগতে কৈছো তোমালোকে কি কৰিব চেষ্টা কৰিবা কুৱেশ্যন বিলাক অকনমান মানে মাজৰ পৰা চাবলৈ চেষ্টা কৰিবা ঠিক আছে তেতিয়া এই তোমালোকৰ মানে মেইন জিকুৱেশ্যনে নহুদক কিয় তোমালোকে পাৰিবা ওকে তাৰপিছত তোমালোকৰ যে এইটো আছে এবাৰ যে কুৰ্গৰ তোমালোকে কি চাবা এইটো চাবা যে মেনশন দি ষ্টৰী দি সাপোৰ্ট দ্যাট পিপল অফ কুৰ্গ অফ গ্ৰীক ডিসেন্ট এইটো চাবা হোৱাট আৰ দ্য স্পৰ্টস দ্যাট কুৰ্গ অফাৰ্স দ্য টুৰিষ্ট হোৱাট আৰ দ্য এনিমেলছ দি ভিজিটৰ্ছ ইজ লাইকলি টু সি কুৰ্গ হাউ ইজ দ্য ৱাটাৰ অফ দ্য Kaveri river where does the river obtains its waters from গটিকে এইটো আছিল 15 এইটো 16 এইটো 17 এইটো 18 গটিকে এই গিটাৰ আনসাৰ তোমালোকে কৰিবলৈ চেষ্টা কৰিবা তাৰ পিছত এইবিলাক আছে তোমালোকৰ খালি ঠাই গটি খালি ঠাই বিলাক তোমালোকে গটি চাব নালাগে গটিকে তথাপি মই যেগিটা ইম্পৰ্টেন্ট বুলি কৈছো অকমান হেগিটা চাব যে where is Kurg এইটো 2015 ত আহিছিলে who was the first chief of the Indian army প্ৰথম ইণ্ডিয়ান চিফ ইণ্ডিয়ান আৰ্মি কোন আছিলে এইটো 2016 ত আহিছিলে of whose descent are the fiercely independent people of Kurg এইটো 17 আছিল what is the other name of Kurg আৰু বেলেগ নাম কি আছিলে গটি এইখিনি তোমালোকে চাবলৈ ট্ৰাই কৰিবা ঠিক আছে তাৰপিছত এবাৰ আহিছো আমি মেডাম ৰাইটস দা বাছলে মেডাম ৰাইটস দা বাছৰ তোমালোকে মানে তোমালোকক তোমাৰ আগৰ ভিডিঅ'ত মানে ডাইৰেক্টলি কিতাপত মানে কোৰ পৰা কেনেকে কিমান চাব লাগে গোটাই দিছো আজি জাস্ট মই এইটো ভিডিঅ' তোমালোকক মানে যাতে অকনমান ওপৰৰ যদি সোৱা যদি নাই এট লিষ্ট ইম্পৰ্টেন্ট খিনি যাতে ৰিভিজন কৰা যায় অলপমান যাতে তোমালোকৰ মাইণ্ডত লাগে আচ্ছা এইটো কুৱেশ্যন ইমান চনত আহিছিল এইবাৰো আহিব পাৰে সেইকাৰণে তোমালোকৰ বাবে ৰিভিজন সিস্টেমত মই এই ভিডিঅ'টো তোমালোকৰ বাবে লৈ আহিছো গতিকে এইটো আছে যে মানে মেডাম ৰাইটস দা বাছৰ হোৱাট ডিড ভালি সি অন হাৰ ৱে দা মেড হাৰ লাভ এইটো চাবা 2 নম্বৰটো চাবা হোৱাট ওয়াজ ভালিস ফেভাৰিট পাস টাইম ভালিৰ ফেভাৰিট পাস টাইম কি আছিল হোৱাট ওয়াজ সোর্স অফ আন্ডাৰনিং জয় ফৰ ভালি হোৱাট ওয়াজ হাৰ ওভাৰলেমিং ডিজায়াৰ গতিকে এইটো তোমালোকে চাবলৈ ট্ৰাই কৰিবা ঠিক আছে গতিকে মেডাম ৰাইটস দা বাছৰ মানে ইম্পৰ্টেন্ট এইখিনিয়ে আৰু বাকি মই বাৰবাৰ কৈ আছো মই যে আগতে যে ইংলিছৰ কমন কুৱেশ্যন ভিডিঅ'টো দিছো সেইটো তোমালোকে চাবা সেইটোত গোটেইখিনি থাকিব এইবাৰ আমি আহিছো এ টাইগাৰ ইন দা জুলে ঠিক আছে এই টাইগাৰ ইন দা জুত তোমালোকে কি কৰিবা ভেৰি শৰ্ট টাইপ কুৱেশ্যন এবিলাক দিছে 15 টা আহিছিল গতিকে এইবাৰো এনেকৈ আহিব পাৰে হি ষ্টক্স ইন হিজ ভিভিড ষ্ট্ৰিপছ মানে কোনটো হ'ব ইয়াতে আমাৰ গ্লেৰিংটো হ'ব ঠিক আছে এইটো জায়গাত ইন হিজ কুৱাইট ৰেজ ইয়াতে কি হ'ব আমাৰ ভায়োলেট এংগাৰ তাৰপিছত এণ্ড ষ্টাৰ্ছ উইথ ব্ৰিলিয়েণ্ট আইজ ইয়াৰ কি হ'ব ভেৰি ব্ৰাইট মানে অৰ্থটো লিখিব দিছে গতিকে মানে এনেকৈ চাৰটা নাহে মানে এনেকুৱা টাইপৰ আহিব পাৰে মানে জাষ্ট সেইটো কৈছোঁ আৰু মই অলপ যাতে ৰিভিজন হয় শৰ্ট টাইপ কুৱেশ্যন হোৱাট উড দ্য টাইগাৰ হেভ বিন ডুইং ইফ ইট ৱেৰ ইন ইটছ মানে নেচাৰেল হেবিট গতিকে এইটো তোমালোকে চাবা এইটো চাবা হোৱাট ইজ এ ৱাটাৰ হোল হোৱাই শুড দ্য টাইগাৰ বি লাৰ্কিং নিয়াৰ ইট আৰু চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন ইন দি ব্ৰেকেটছ গতিকে এইকেইটা তোমালোকে চাবলৈ ট্ৰাই কৰিবা ঠিক আছে গতিকে এই টাইগাৰ ইন দ্য জুৰ মানে ইম্পৰ্টেণ্ট কুৱেশ্যন এইকেইটা যদি তোমালোকে চোৱা নাই মানে অলপ ওপৰে ওপৰে চাই যাবা আৰু তাৰপিছত এবাৰ আহিছো আমি কি হলে এনিমেলছৰ তোমালোক ভেৰি শৰ্ট যে চুজ দ্য মিনিং অফ দি আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম দ্য অল্টাৰনেটিভ গিভেন ইন দি ব্ৰেকেটছ দে এইফালে আছে কুৱেশ্যনটো ইয়াৰে এইটো চাবা তোমালোকে যে কি বুলি দিছে যে আমাক দে ডু নট সুইট এণ্ড ৱাইন এবাউট দিয়াৰ কণ্ডিশ্যন মানে কোনটো হ'ব কমপ্লেইন ইন এন মানে এনয়িং ভইচ মানে অৰ্থটো কোনটো হ'ব ৱাইনৰ অৰ্থটো কি হ'ব সেইটো লিখিব দিছে আই ৱাণ্ডাৰ ৱেৰ দে গেট দ'জ টকেনছ কোনটো হ'ব আমাৰ ভেৰি ছাৰপ্ৰাইজ মানে কি জানা এনেকৈ তোমালোকক ব্ৰেকেটত দিব দি কেনে অৰ্থ লিখিবা মানে এনেকুৱা ধৰণৰ আহিবই মানে সেইটো গম পাইছা গতিকে এনেকুৱা ধৰণৰবিলাক অকণমান চাবা ঠিক আছে তাৰপিছত ভেৰি শৰ্ট টাইপ কুৱেশ্যন যদি আমি হোৱাই ডিড দ্য পইট ফিল মোৰ এট হোম উইথ হিজ এনিমেলছ দেন হিউমেনছ এইটো তোমালোকে চাবা নহ'লে মানে অথবা কৰিও সেই কুৱেশ্যন তাকে কৈছে হোৱাই ডাজ দি পইট ফিল মোৰ দেন এট হোম এনিমেলছ দেন উইথ হিউমেনছ মানে ছেম কুৱেশ্যন এনেকৈ দিব পাৰে ছেম কুৱেশ্যন গতিকে হাউ ডু দ্য এনিমেলছ একচেপ্ট দিয়াৰ কণ্ডিশ্যন গতিকে এইটো তোমালোকে চাই ল'বা ঠিক আছে তাৰপিছত এইবাৰ আহিল তোমাৰ দি বল পইমৰ তোমালোকে কোনটো চাই ল'ব পাৰা দি বল পইমৰ মানে আহিব পাৰে আৰু যে ধৰ আহিলে যে হোৱাট হেজ দ্য বয় লষ্ট ইন দ্য ৱাটাৰ তাৰপিছত হুৱেৰ ৱাজ দ্য বয় ষ্টেৰিং ডাউন হু ইজ দ্য পইট দ্য পইম দি বল পইম
এটো ইম্পৰ্টেণ্ট হু ইজ দ্য পোয়েট অফ দি পোয়েম দি বল পইণ্ট এইটো তোমালোকে অকণমান চাই ল'বা ঠিক আছে তাৰপিছত যদি তুমি 2-3 মাৰ্কছৰ যদি কুৱেশ্যন আহিব পাৰে যে হোৱাট ইজ দ্য থিম অফ দি পোয়েম দি বল পইম তাৰমানে দি বল পইমৰ একচুৱেল থিমটো মানে কি আছিলে ঠিক আছে গতিকে তেনেকৈ অকণমান চাই ল'বা তাৰপিছত এইবাৰ আমি আহিছোঁ দি টেল অফ কাষ্টাৰ্ডি ড্ৰেগন দি টেল অফ কাষ্টাৰ্ডি ড্ৰেগনৰ তোমালোকৰ ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যনবিলাক যে আছে চাই ল'বা ইয়াতে দিছে চুজ ফ্ৰম দি বক্স গিভেন বিলো দ্য ৱৰ্ডছ ডেট ৰাইম উইথ দি মানে ফল'য়িং তাৰপিছত ইয়াতে এইবিলাক আছে তাৰ অৰ্থটো কি হ'ব লিখিব দিছে ৰেজ হাউচ মানে এই দুটা লিখিব দিছে ইয়াতে দিয়া আছে ব্ৰাইট আৰু চাউণ্ড তলত দিয়া আছে তাৰ পৰা কোনটো কোনটো হ'ব লিখিব দিছে গতিকে এনেকুৱাকৈ আহে তোমালোকৰ এবাৰো আহিব গতিকে তোমালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক অকণমান চাই ল'বা এতিয়া শ্বৰ্ট টাইপ কুৱেশ্যনলৈ আহিছোঁ আমি হোৱাই ডিড কাষ্টাৰ্ড ক্ৰাই ফৰ এ নাইচ চেফ কেছ এইটো তোমালোকৰ ইম্পৰ্টেণ্ট আহি থাকে এবাৰো আহিব হাউ ৱাজ দ্য কাষ্টাৰ্ড ড্ৰেগন ৰিচিভড আফটাৰ হি হেড কিল দ্য পিৰেট হাউ ডিড দ্য বিলিণ্ডাৰ এণ্ড হাৰ পেটছ বিহেভ ৱেন দে চ দ্য পিৰেট ক্লাইম্বিং দ্য উইণ্ডো গিভ এ ডিছক্ৰিপশ্যন অফ দি ফাইট বিটুইন কাষ্টাৰ্ড ড্ৰেগন এণ্ড পাইৰেট হাউ ডিড কাষ্টাৰ্ড দি ড্ৰেগন চে বেলিণ্ডা ফ্ৰম দি পাইৰেট গতিকে এইকেইটা কুৱেশ্যন তোমালোকে একদম চাবলৈ ট্ৰাই কৰিবা ঠিক আছে গতিকে তাৰপিছত এইবাৰ আমি আহিছোঁ নেক্সট চেপ্টাৰলৈ তাৰপিছত আমি যদি কয়বাৰ মানে আহিছোঁ এইবাৰ আমি ফুটপ্ৰিণ্টছ উইদাউট ফিটলৈ ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ তোমালোকে কি কৰিবা জানে যে ফুটপ্ৰিণ্টছ উইদাউট ফিটখনত মানে ছাপ্লিমেণ্টেৰী যি আছে তাত চেপ্টাৰ আছে আমাৰ দি মিডনাইট ভিজিটৰ্ছ তাৰপিছত কুৱেশ্যন অফ ট্ৰাষ্ট মানে মাত্ৰ আৰু কি ফুটপ্ৰিণ্টছ উইদাউট ফিট মাত্ৰ তিনিটা চেপ্টাৰে আছে তোমালোকে টেনশ্যন কৰিব নালাগে তাৰ তোমালোকে ইমান কুৱেশ্যন চাই থাকিব নালাগে কি কৰিবা জানানে দি মিডনাইট ভিজিটৰ্ছৰ অনলি এটা মানে মেইন টপিকছটোৰ এটা কুৱেশ্যন কৰিয়ে চাবা লং কৰি কেনে সেইটোৱে মুখস্থ কৰিবা মানে মেইন অৰ্থটো বুজি ল'বা আৰু একচুৱেল কাহিনীটো কি কৈছে আচলতে মই আগতেও কৈছোঁ কেনেকৈ মুখস্থ কৰোঁ নহ'লে এনেকৈ যদি মই এইটো চাবা এনেকৈ তোমালোকৰ মাইণ্ড একদম সেই লাগি যাব গতিকে মই তোমালোকক মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ এটা কুৱেশ্যনে চাবা লং কৰি যাতে তাত গোটেইখিনি অৰ্থ সোমাই থাকে তেতিয়া তোমালোকে তাৰ পৰা যি কুৱেশ্যনে নাকাটক কিয় তাৰ পৰা মানে অকণমান মিলাই কেনে লিখি দিব পাৰিবা আৰু মানে মাৰ্কছ পাই যাবা ঠিক আছে এই কুৱেশ্যন অফ ট্ৰাষ্ট সেইটো চেপ্টাৰত তেনেকৈ চাবা মই নকওঁ যে এইটো চোৱা তেনেকৈ চাবা তাৰপিছত হৈ যাব আৰু আছে যে ফুটপ্ৰিণ্টছ উইদাউট ফিট নামৰ চেপ্টাৰটোৰ পৰাই ফুটপ্ৰিণ্টছ উইদাউট ফিট নামৰ এটা চেপ্টাৰ আছে কিতাপখনত গতিকে তাৰ পৰা তোমালোকে সেইটো চাব তথাপিও ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ এইটো চাবা হু ৱাজ গ্ৰিফিন হাউ ডিড হি বিকেম ইনভিজিবল হোৱাই ডিড মিষ্টাৰ্ছ হলফিন মানে হিমেছ কেন ষ্ট্ৰিক এইটো চাবা বা ব্ৰাইফলি ডিছক্ৰাইব দ্য এক্সট্ৰা অৰ্ডিনাৰী বিহেভিয়াৰ অফ মিষ্টাৰ হলছ মানে ফাৰ্নিচাৰ সেইখিনি চাবা ঠিক আছে ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ তাৰপিছত আহিল তোমাৰ গতিকে এইখন কিতাপৰ পৰাই মানে তোমালোকে সেনেকৈ চাবলৈ ট্ৰাই কৰিবা ঠিক আছে আৰু দি মিডনাইট ভিজিটৰ্ছতে চাবা আৰু হাউ ডাজ অজাবুল মেনেজ টু মেক দি মেক্স বিলিভ ডেট দিয়াৰ ইজ এ বেলকনি এটাচ টু হিজ ৰুম এইটো চাবা মানে তাৰ ৰুমটো বেলকনিৰ লগত কিয় এটাচ আছিলে ব্ৰাইফলি ডিছক্ৰাইব হাউ এজাবুল ডিফেড মেক্সেছ স্কিম টু টেক এৱে দ্য ৰিপৰ্ট হু ইজ ফ'লাৰ গিভ এ ডিছক্ৰিপশ্যন অফ দিছ মিটিং উইথ অজাবুল মিটিং মানে অজাবুলৰ লগত কি মিটিং কৰিছিল তাৰ বিষয়ে লিখিব দিছে গতিকে মই সেইকাৰণে কৈছোঁ এনেকৈ যদি তোমালোকে এইটো মুখস্থ কৰা সেইটো মুখস্থ কৰা তেনেকৈ তোমালোকৰ মানে একদম মানে ব্ৰেইনটো সেই লাগি যাব গতিকে তোমালোকে এই গোটেইকেইটা মানে ফুটপ্ৰিণ্টছ উইদাউট ফিটখনৰ ছাপ্লিমেণ্টেৰীখনৰ মানে গোটেইকেইটা চেপ্টাৰৰ পৰা তোমালোকে চাবলৈ ট্ৰাই এটা লং কুৱেশ্যন চাই যোৱা তাৰ পৰাই যি আহে গম পাবা ন অমুকটো চেপ্টাৰৰ পৰা আহিছে বা অমুকটো চেপ্টাৰৰ পৰা আহিছে সেনেকৈ এটা লিখি দিবা একদম ফুল মাৰ্কছ পাই যাবা ঠিক আছে এইটো মই মোৰ মানে এক্সপিৰিয়েঞ্চৰ ফালৰ পৰাই তোমালোকক কৈছোঁ গতিকে তোমালোকৰ লগত মই ইংলিছৰ মানে কি বুলি কয় কিতাপৰ আলোচনা কৰিলোঁ ফাৰ্ষ্ট ফ্লাইটখনৰ গতিকে এতিয়া আহিছোঁ আমি অকণমান গ্ৰামাৰলৈ ৰিডিং কম্প্ৰেহেনশ্যন তোমালোকেতো গমেই পাইছে তোমালোকৰ মানে ৰিডিং কম্প্ৰেহেনশ্যন আহিব গতিকে ৰিডিং কম্প্ৰেহেনশ্যনত কি থাকিব আমাৰ চিন পেছেজ আৰু আনচিন পেছেজ গতিকে এইটো চোৱা 2000 তোমালোকৰ যদি ওচৰত যদি কুৱেশ্যন বেংক আছে চাব পাৰিবা আৰু যদি নাইও তোমালোকে মানে জানি লোৱা একচুৱেলি পেপাৰ পেটাৰ্ণটো মানে হয় কেনেকুৱা ঠিক আছে গতিকে এইটো পেছেজ আহিছিল আমাৰ 2015ত বা এইটো আহিছিলে আমাৰ 2016ত 17 18 মানে এনেকুৱাকৈ বহুত পেছেজ দি থোৱা আছে গতিকে তোমালোকে পেছেজবিলাক মুখস্থ কৰা বস্তু নহয় ঠিক আছে যে পেছেজ মুখস্থ কৰা বস্তু নহয় পেছেজটো তোমালোকৰ মানে বুজি লিখা বস্তু ঠিক আছে যদি তোমালোকে বুজি পোৱা মানে তাত এনচাৰবিলাক দিয়াই থাকে জাষ্ট চাই কেনে তাৰ পৰা তোমালোকে কি কৰিব লাগে এনচাৰটো লিখিব লাগে হোৱাট এডভান্টেজ ডাজ ইন আৰ্লি ৰিজাল্ট হেভ অভাৰ আদাৰ্ছ ইয়াতে আছে মানে এনচাৰবিলাক সোমাই তাৰ পৰা তোমালোকে তেনেকৈ মানে জাষ্ট এনচাৰটো লিখি দিলে হ'ল গতিকে চিন পেছেজ হ'লে কিতাপৰ পৰা এটা তুলিব কিতাপৰ পৰা তুলিলেতো গমেই পাবা যে অমুকটো চেপ্টাৰ মই পঢ়িছোঁ তাৰ আৰু আনচিন হ'লে মানে যিকোনো এটা মানে কাহিনী তুলি দিব পাৰে তাৰ পৰা তোমালোকে মানে এনচাৰখিনি চাই চিতি লিখিব লাগে গতিকে আনচিন পেছেজ দিলেও ভয় খাবলগীয়া একো নাই কাৰণ এনচাৰখিনি অকণমান পঢ়িলে পাই যায় গতিকে কি ধুনীয়াকৈ মানে 10 মাৰ্ক তোমালোকে তাত পাই যাবা ঠিক আছে চিন পেছেজ আনচিন পেছেজ আহিবই গতিকে আৰু এটা কৈছোঁ চিন পেছেজ আনচিন পেছেজ মুখস্থ কৰা বস্তু নহয় তাৰ যদি টাৰ্মটো বুজি পোৱা এনেই লিখিব পাৰিবা ঠিক আছে ইংলিছখন যিমান টান বুলি ভাবি আছা ইমানো টান নহয় গতিকে চিন আৰু আনচিন পেছেজৰ তোমালোকে তেনেকৈ চাব ট্ৰাই কৰিবা মই নকওঁ যে ডাইৰেক্টলি এইটো চোৱা গতিকে সেনেকুৱা মানে চাবা আৰু মই তাকে কৈছোঁ সেনেকুৱা ধৰণৰ চাবা তেনেকৈ বুজি লিখিবা অ'কে আৰু কাৰোবাৰ যদি কিবা যদি বেছি প্ৰব্লেম আছে তেনেহ'লে মোক পাৰ্চনেলি কণ্টেক্ট কৰিব পাৰা
তাৰপিছত এইবাৰ আহিছোঁ আমি ৰাইটিঙলৈ ৰাইটিঙত তোমালোকৰ মানে কি ছাবষ্টেঞ্চ ৰাইটিং বা এছে ষ্টৰি ৰাইটিং বা লেটাৰ তোমালোকৰ কি আহিব জানানে যে ট্ৰান্সলেশ্যনৰ সলনি তোমালোকে মই এইখিনি বুজাই দিছোঁ এইখিনি তোমালোকে ভালদৰে বুজি লোৱা মানে তোমালোকে কি কৰিবা ট্ৰান্সলেশ্যনৰ সলনি মানে ছাবষ্টেঞ্চ ৰাইটিং লিখিব পাৰিবা মানে প্ৰ'জ ঠিক আছে হয়তো ট্ৰান্সলেশ্যন হয়তো ছাবষ্টেঞ্চ ৰাইটিং মানে যি অথবা থাকে গতিকে আৰু তোমালোকৰ যি চোৱা এটা বস্তুৱে চাবা মানে কি ট্ৰান্সলেশ্যনো আছে ছাবষ্টেঞ্চ ৰাইটিং এনেও যিহেতু অথবা এটাই লিখিব লাগিব পৰীক্ষাত ইয়াৰে হয়তো এইটো লিখিব ট্ৰান্সলেশ্যন হয়তো ছাবষ্টেঞ্চ ৰাইটিং লিখিব লাগিব গতিকে এটা চাই যাবা ঠিক আছে ডাবল নাচাবা ইমান মুখস্থ কৰিব নোৱাৰা তোমালোকে যদি পাৰা অ'কে ন' প্ৰব্লেম যদি নোৱাৰা এটা চাই যাবা তাকে কৈছোঁ তাৰপিছত হয়তো এছে চাবা হয়তো ষ্টৰি ৰাইটিং চাবা দুটা নাচাবা যিটো চোৱা সেইটো তোমাৰ কথা হয়তো এছে হয়তো ষ্টৰি কিছুমান ল'ৰা ছোৱালী কি কৰে এছেও চাই ষ্টৰিও চাই এছে ষ্টৰি দুটা বস্তু নাচাবা যদি এছে চাইছে ষ্টৰি নাচাবা যদি ষ্টৰি চাইছে এছে নাচাবা তাৰপিছত লেটাৰ ৰাইটিঙৰ সলনি ৰিপৰ্ট ৰাইটিং আহে যদি তুমি ভাবা মই লেটাৰ লিখিম তেনেহ'লে অ'কে লেটাৰ চাবা যদি বুলি নহয় মই লেটাৰ নিলিখোঁ ৰিপৰ্ট লিখিম তেনেহ'লে ৰিপৰ্ট চাবা এটা নাচাবা আৰু ডাবল বস্তু চাই কেনে মাইণ্ডটো কিয় কনফিউজ কৰা তোমালোক ঠিক আছে গতিকে তথাপিও মই গোটেইখিনিয়ে যে আলোচনা কৰি দিম কাৰণ চবেই চব লিখিব পাৰে মানে কোনোবাই যদি কি চাই লেটাৰ চাই কোনোবাই ৰিপৰ্টো চাব পাৰে ন গতিকে যোনে যি লিখা এটা চাই যাবা তোমালোকৰ মতে গতিকে এইবাৰ ফাৰ্ষ্ট আহিছোঁ আমি ট্ৰান্সলেশ্যনলৈ ট্ৰান্সলেশ্যনত তোমালোকৰ মানে এইবিলাক যে ট্ৰান্সলেশ্যন এতিয়া ধৰ মানে 1990 ইমান আগকলৈকে নকওঁ মই ধৰা আমি 2002ৰ পৰা আলোচনা কৰিম ঠিক আছে 2002ত দিছে যে মামুৱে পুৱাই উঠে ল'ৰাবিলাকে সাঁতুৰি আছে চিকাৰীজনে বাঘটো মাৰিলে তেওঁলোকে ইয়াত এমাহ থাকিব প্ৰকাশ বৰুৱাই জানুৱাৰীৰ পৰা জ্বৰত ভুগি আছে তেওঁক সকলোৱে জানে ডাক্তৰজন অহাৰ আগতে ৰোগীজন মৰিল মধুমালা আহোঁতে বৰষুণ দি আছিল তেওঁ ইংৰাজী জানেনে শিক্ষকজনে কৈছিল সদায় সঁচা কথা ক'বা গতিকে এনেকৈ কিমান আছে বহুত আছে মই এতিয়া স্কুললৈ যাম আমাৰ স্কুল 9 বজাত বহে মই সদায় ঘণ্টা বজাৰ আগতে স্কুল পাওঁগৈ আমাৰ স্কুলত আজি এখন তৰ্ক প্ৰতিযোগিতা হ'ব মই তাত অংশগ্ৰহণ কৰিম মই ইংৰাজীতে ক'ম বুলি ঠিক কৰিছোঁ প্ৰধান শিক্ষকক আজি মই এই বিষয়ে ক'ম এনেবোৰ কথা তেখেতে সদায় আমাক উৎসাহিত দিয়ে যোৱা বছৰ তৰ্ক প্ৰতিযোগিতাত মই প্ৰথম হৈছিলোঁ মোৰ মা দেউতা বৰ আনন্দ পাইছিল গতিকে কি ধুনীয়া ইজি দেখিছানে চব প্ৰেজেণ্ট টেন্সৰে বাক্য দিছে বা প্ৰেজেণ্ট পাৰফেক্টৰ দিছে বা প্ৰেজেণ্ট কণ্টিনিউছৰ দিছে তাৰপিছত মানে কি ধুনীয়া গতিকে এইবিলাক ইমান টান পাবলগীয়া একো নাই তোমালোকে যদি এনেকৈ কেইটামান যদি কমন এনেকৈ চাই থৈ দিয়া ট্ৰান্সলেশ্যন তোমালোকে লিখিব পাৰিবা একদম ইজি তাৰমানে অ'কে গতিকে তোমালোকক যদি মই মানে কওঁ আৰু যে ধৰ মানুহ এতিয়া ধৰ ইয়াতে দিছে আমাক 2003 যে মই এতিয়া স্কুললৈ যাম মই এতিয়া স্কুললৈ যাম কি হ'ব ট্ৰান্সলেট কৰি দিলে এনেকৈ গোটেইকেইটা আমাক দি থোৱা আছে ইয়াতে দিছে যে মোৰ মা দেউতাই বৰ আনন্দ পাইছিল মাই পেৰেণ্টছ ৱেৰ ভেৰি হেপ্পী তাৰপিছত যোৱা বছৰ তৰ্ক প্ৰতিযোগিতাত মই প্ৰথম হৈছিলোঁ ডেট ইয়াৰ্ছ আই ষ্টুড ফাৰ্ষ্ট ইন দ্য ডিবেট কম্পিটিশ্যন তাৰপিছত এনেবোৰ কথাত তেখেতে সদায় আমাক উৎসাহ দিয়ে হিজ ৱৰ্ডছ অলৱেজ এনকাৰেজ আছ তাৰপিছত প্ৰধান শিক্ষকক আজি মই এই বিষয়ে ক'ম টুডে দি হেডমাষ্টাৰ স্পক অন দিছ টপিক মই ইংৰাজীতে ক'ম বুলি ঠিক কৰিছোঁ আই স্পীক ইংলিছ ভেৰি লিটিল তাৰপিছত ময়ো তাত অংশগ্ৰহণ কৰিম আই উইল টেক পাৰ্ট ইন ডেট কম্পিটিশ্যন আমাৰ স্কুলত আজি এখন তৰ্ক প্ৰতিযোগিতা হ'ব টুডে দিয়াৰ উইল বি এন ইণ্টাৰ স্কুল ডিবেট কম্পিটিশ্যন আৱাৰ স্কুল তাৰপিছত মই সদায় ঘণ্টা বজাৰ আগতে স্কুল পাওঁগৈ আই ৰিচ স্কুল বিফ'ৰ দ্য বেল ৰাং তাৰপিছত মানে এইকেইটা তাৰমানে তোমালোকে তেনেকৈ ট্ৰান্সলেট কৰিবা আৰু সেইখিনি তোমালোকে গোটেইখিনি চালে তাৰমানে আমাৰ কি হৈ যাব তোমালোকৰ মানে ট্ৰান্সলেশ্যন কৰা মানে সেই মানে প্ৰেক্টিছ হ'ব আৰু গতিকে তোমালোকে এনেকুৱাকৈ কেইটামান চনৰ চালে হৈ যাব তাৰপিছত 2004ত দিছে যে আমাৰ গাঁওখন এটা পিছপৰা অঞ্চলত আৱাৰ ভিলেজ ইজ বেকৱাৰ্ড এৰিয়া গাঁওখন সৰু জনসংখ্যা কম দি ভিলেজ ইজ স্মল এণ্ড স্পেচলি পপুলেটেড ঠিক আছে তাৰপিছত প্ৰতি বছৰ ইয়াত বানপানী হয় ফ্লাডছ অ'কাৰ এভৰি ডে গাঁৱৰ সৰহভাগ মানুহে খেতিয়ক আৰু বৰ দুখীয়া মষ্ট অফ দ্য ভিলেজাৰ্ছ আৰ পুৰ এণ্ড বেকৱাৰ্ড প্ৰতি বছৰ বানপানীয়ে তেওঁলোকৰ প্ৰচুৰ ক্ষতি কৰে ফ্লাডছ কজ ডেমেজ এভৰি ইয়াৰ ঠিক আছে গতিকে এনেকৈ তোমালোকে মানে কেইটামান বিষয় তোমালোকে চাই ল'বা তেতিয়া তোমালোকৰ কি হৈ যাব কমপ্লিট হৈ যাব অ'কে মানে যিবিলাক আৰু কমন তোমালোকৰ বেলি পূবত উঠে পশ্চিমত মাৰ যায় এইবিলাক সৰু ল'ৰা ছোৱালীয়েও পাৰিব তোমালোকে কি কৰি আছা আমি সদায় নদীৰ পাৰত সৰু ছোৱালীজনীয়ে গান গাই আছে তুমি গাড়ী চলাব পাৰানে তেওঁৰ ভাগৰ লাগিছে ল'ৰাটো বহুত দিয়ক যেন লাগে যোৱা মাহত মই তিতাবৰলৈ গৈছিলোঁ তাত মোৰ মা দেউতা থাকে তেওঁলোক তাত জন্মৰ পৰাই আছে মানে এইবিলাক কি ধুনীয়া মানে একদম এটা সৰু বাচ্চাও পাৰে গতিকে এইবিলাক ট্ৰান্সলেশ্যনক লৈ তোমালোকে ভয় কৰিব নালাগে গতিকে ছাবষ্টেঞ্চ ৰাইটিং নাচালে ট্ৰান্সলেশ্যন চাই যাবা মানে ট্ৰান্সলেশ্যনটোতো নিজেই মেকিং কৰা বস্তু পাৰিবা আৰু কি ধুনীয়া প্ৰেজেণ্ট টেন্সৰ একদম কমন গতিকে এইবিলাক তোমালোকে মানে টেনশ্যন কৰি থাকিব নালাগে আৰু যিসকলে মানে ছাবষ্টেঞ্চ ৰাইটিং লিখিম বুলি ভাবে আৰু গতিকে ধৰ মানে এনেকৈ ছাবষ্টেঞ্চ ৰাইটিং দিলে আৰু এনেকৈ যিকোনো এটা তোমাৰ কি দি থ'ব কাহিনী দি থৈ দিব তাৰে ওপৰত তোমালোকে লিখিলে হ'ল গতিকে মই অনলি ট্ৰান্সলেশ্যনখিনি তোমালোকক বাৰু আলোচনা কৰি দিলোঁ
গতিকে এবাৰ আহিছোঁ আমি এছে ৰাইটিঙলৈ যে যিসকল ল'ৰা ছোৱালীয়ে মানে ষ্টৰি নাচায় সেইসকলে এছে চাবা আৰু যিসকলে মানে ষ্টৰি চাবা তেওঁসকলে এছে নাচাবা ঠিক আছে গতিকে এছে তোমালোকে মানে কেনেকুৱা হিচাপত চাবা তোমালোককতো মানে কমন দিছে ন এছে গতিকে তোমালোকে তেনেকৈ চাই ল'বা আৰু এতিয়া ধৰ মানে ইয়াতেতো মানে এইখনতো বহুত আছে তথাপিও মই মানে তোমালোকক এটা হেৰি হিচাপত দিছোঁ আৰু ধৰ এইটোৱে আছিল যে 2000 চনত আছিল কি আছিল আমাৰ ঠিক আছে 2000 চনত আছিল ইয়ৰ হবি তাত তোমালোকক পইণ্টছবিলাক ধৰি দিব যে নেম অফ ইয়ৰ হবি টাইম ইউ ডিভট টু ইউ বেনিফিটছ ইউ মানে ডেৰাইভ ফ্ৰম ইট কনক্লুজন মানে এনেকুৱাকৈ পইণ্টছবিলাক লিখিব লাগিব আৰু ফাৰ্ষ্ট তুমি তোমাৰ হবিটো কি তাৰ ওপৰত লিখিব লাগিব টাইম ইউ ডিভট ইট টু ইয়াত টাইমটোৰ বিষয়ে লিখিব লাগিব বেনিফিটছ ইউ ড্ৰাইভ ফ্ৰম ইট ইয়াৰ পৰা কি কি আমাৰ বেনিফিটছ আৰু কনক্লুজন সাৰাংশখিনি লাষ্টত লিখিব লাগিব এনেকৈ পইণ্ট ধৰি দিলে পইণ্ট হিচাপে লিখি দিলে মানে কি ধুনীয়াকৈ গুড মাৰ্কছ পাই যাবা ঠিক আছে তাৰপিছত 2000 চনত আছিলে এই জাৰ্ণি বাই ট্ৰেইন গতিকে তাৰ ওপৰত তেনেকৈ পইণ্ট ধৰি দিছে আৰু তেনেকৈ লিখিবা তাৰপিছত ধৰি ইয়ৰ হোম তোমাৰ ঘৰৰ বিষয়ে লিখিব দিছে ইয়ৰ ষ্টাডি অফ এ বুক 2001 আছিলে গেমছ অফ স্পৰ্টছ এইটো 2ত আছিলে দি মেন ইউ এডমায়াৰ মষ্ট মহান ব্যক্তি কোনোবা যাৰ বিষয়ে এইবাৰতো অভিয়াছলি জুবিন গাৰ্গ অহাৰ পুৰা চান্স আছে গতিকে তোমালোকে সেইখন মুখস্থ যদি কৰি লোৱা নে জল্দি মুখস্থ কৰি ল'বা ডিচিপ্লিন চাবা তাৰপিছত কি বুলি কয় 3 চনত আহিছিলে 2003 আছিলে ফ্ৰেণ্ডশ্বিপ 2003 আহিছিলে লাইফ অফ এ গ্ৰেট মেন তাৰপিছত দেখিছেনে এইখন আছিল 2004 আছিলে 6ত 8ত 14ত আছিলে গতিকে ডিচিপ্লিনখন চাবা এ ফেমাছ বুক 2004 আছিলে ইয়ৰ স্কুল মেগাজিন 5ত আহিছিলে তাৰপিছত ফিজিকেল এক্সাৰচাইজ 5ত আহিছে 7ত আহিছে 13ত আহিছে ইয়ৰ স্কুল লাইব্ৰেৰী এনেকৈ তাৰমানে বহুত আহিছে গতিকে তোমালোকে জুবিন গাৰ্গখন চাবা মানে দি লাইফ অফ এ গ্ৰেট মেন বা এডমায়াৰ মষ্ট তাৰপিছত ডিচিপ্লিন চাবা তাৰপিছত আৰু কি চাবা তোমালোকে ডিচিপ্লিন চাবা তাৰপিছত ফেভাৰেট বুক চাবা গতিকে এইখিনিৰ ভিতৰত চালে তোমালোকৰ মানে হৈ যাব ঠিক আছে গতিকে তোমালোকে মানে কি বুলি কয় আৰু এনেকুৱা ডিউটিছ অফ ষ্টুডেণ্ট মানে তোমালোকক জাষ্ট মই দেখাই দিছোঁ মানে কোন চনত কি আহিছিল বা ফেষ্টিভেল লাইক ফ্লাড ইন আছাম অসমৰ বানপানী ফ্লাড ইন আছাম তুমি মানে তাৰপিছত দি ফেষ্টিভেল অফ ইউ লাইক বেষ্ট তুমি মানে কি উৎসৱ ফেষ্টিভেল বেছি ভাল পা আৰু তাৰপিছত নেশ্যনেল পাৰ্কৰ বিষয়ে বা টেলিভিশ্যনৰ নলেজৰ বিষয়ে গতিকে বহুত দিয়া আছে তথাপিও তোমালোকক মই আগৰ ভিডিঅ' এটাত কৈছোঁ কি চাব লাগে এইবাৰ তোমালোকে ডিচিপ্লিন চাবা আৰু মানে গ্ৰেট মেন হওক বা কিবা হওক জুবিন গাৰ্গৰ বিষয়ে আহাৰ ডাইৰেক্ট জুবিন গাৰ্গ বুলি আহিব পাৰে বা দি লাইফ অফ এ গ্ৰেট মেন তেনেকুৱা আহিব পাৰে তাৰপিছত ফ্লাড ইন আছাম চাবা তাৰপিছত ডিউটিছ অফ এ ষ্টুডেণ্ট চাবা ছাত্ৰৰ কৰ্তব্য এইখিনি তোমালোকে চাবা গতিকে এছেৰ কাৰণে আৰু টেনশ্যন কৰি থাকিব নালাগে আৰু এছে তোমালোকক জাষ্ট মই দেখাই দিছোঁ দেখিছানে আহিছিল যে যোৱা আগৰ বছৰবিলাকত যে আহিছিল সেইকাৰণে ইয়াতে দেখাই দিছোঁ তেতিয়া তোমালোকে মানে বিশ্বাস কৰিবা আৰু যিসকলে তাৰমানে এছে নাচা বুলি ভাবিছে সেইখিনি সকলে ষ্টৰি লিখিব পাৰে ষ্টৰি ৰাইটিং কিন্তু লিখিব জানিব লাগিব ধৰাল তোমাক এটা ষ্টৰি দি থ'লে ৰাইট এ ষ্টৰি উইথ টু হেল্প অফ দি ফ্ল'য়িং মানে কেনেকুৱাকৈ আহিব এনেকুৱাকৈ এটা ষ্টৰি দি থ'ব ঠিক আছে এনেকুৱাকৈ তোমালোকক মানে এটা ষ্টৰি দি থ'ব সেই ষ্টৰিটো ধৰ 1 নম্বৰটোতে এটা ষ্টৰি দি থৈ দিছে সেই ষ্টৰিটোত মানে জাষ্ট মানে মেইন এটা তাৰ মানে অলপ দি থৈ দিছে আৰু অলপ দি থৈ দিছে কিন্তু তুমি সেইটো এক্সপ্লেইন কৰি একদম গোটেই কাহিনীটো মানে বুজাই কেনে লিখিব লাগে সেইটো হৈছে তোমাৰ ষ্টৰি গতিকে তুমি যিসকলে যি লিখিম বুলি ভাবি আছা সেইটো চবৰে নিজৰ চইচ মই নকওঁ যে ষ্টৰি চাবা এছে চাবা যোনে যি পাৰা অভিয়াছলি তোমালোকে এছে চাবা ট্ৰান্সলেশ্যন চাবা গতিকে ঠিক আছে কিন্তু এইটো বস্তু জানি থবা যে অথবা কৰি আহিব ডাবল কোনেও নাচাবা অ'কে সেইটো অকণমান মাইণ্ডত ৰাখিবা ডাবল চাই কেনে মাইণ্ডটো নষ্ট নকৰিবা তাৰপিছত এইবাৰ আহিছোঁ আমি লেটাৰ ৰাইটিং এইটো আহিছিলে 11ত আহিছিলে ৰাইট এ লেটাৰ টু ইয়ৰ ফ্ৰেণ্ডক লাগি আহে তাৰপিছত ইডিটৰক লাগি আহে তাৰপিছত আৰু কাক লাগি আহে তাৰপিছত ইয়ৰ মানে লেটাৰ ইয়ৰ ফাদাৰ গাৰ্জেনক লাগি তাৰ জেনেৰেল ছেক্ৰেটাৰীক লাগি তোমালোকে মানে লেটাৰ ৰেখাৰ চিষ্টেমটো যদি অলপ গম পোৱা যালৈ কি নহওক ফ্ৰেণ্ডক লাগি লিখা হওক জেনেৰেল ছেক্ৰেটাৰী হেডমাষ্টাৰক লাগি লিখা হওক তাৰপিছত মানে ফ্ৰেণ্ডক লাগি লিখা হওক মানে লেটাৰৰ যদি তোমালোকে যদি মচনটো চাই থৈ দিয়া তেনেহ'লে তোমালোকৰ টেনশ্যন নাই গতিকে তোমালোকে লেটাৰ যদি এতিয়ালৈকে চোৱা নাই লেটাৰৰ টাৰ্মটো চাই ল'বা যে আচ্ছা এনেকৈ লেটাৰ লিখে তাৰপিছত হৈ যাব আৰু যিসকলে মানে লেটাৰ নিলিখিম বুলি ভাবি আছে যে আমি লেটাৰ নাচা তেওঁসকলে ৰিপৰ্ট ৰাইটিং চাব পাৰে গতিকে ৰিপৰ্ট এটা এনেকৈ দি থৈ দিব এনেকৈ দি থৈ দিব ঠিক আছে তাৰে ওপৰত তোমালোকক কুৱেশ্যন সুধিব গতিকে তোমালোকক মানে এনেকৈ দি থৈ দিব সেই ৰিপৰ্টটো তোমালোকে কি কৰি লিখিব লাগে সজাই পুৰাই লিখিব লাগে গতিকে তোমালোকে মানে মই এইটো ভিডিঅ'ত মই ক'ব নোৱাৰোঁ যে ৰিপৰ্ট ৰাইটিং কেনেকৈ লিখে তোমালোকে কি চাব লাগে মই যে এই ভিডিঅ'টোত সেই বিষয়ে কৈ আছোঁ গম পাইছানে কাৰণ এটা ভিডিঅ'ত যদি মই এনচাৰ দিব যাওঁ তেনেহ'লে 24 ঘণ্টা হ'ব এটা ভিডিঅ' একদিন লাগি যাব গোটেই যদি অল কিতাপৰ পৰা আদিলৈকে যদি দিওঁ সেইটো বহুত ঘণ্টাৰ ভিডিঅ' হ'ব জাষ্ট মই তোমালোকক মানে কি চাব লাগে কি চাব নালাগে সেইখিনি অকণমান ৰিপিট কৰি দিছোঁ আচ্ছা এইটো চাম তেনেহ'লে এইটো নাচাওঁ বা এইটো নাচাওঁ আৰু বেছি টাইম নাই এইখিনি চাওঁ ইয়াৰে মূল ভাৱটো চাওঁ ইয়াৰে কমন কুৱেশ্যন এইকেইটা চাওঁ তেনেকৈ চাবৰ কাৰণে আজি মই তোমালোকৰ ওচৰত এই ভিডিঅ'টো লৈ আহিছোঁ গতিকে যিসকলে মানে তো লেটাৰ নাচায় সেইসকলে ৰিপৰ্ট ৰাইটিং লিখিব পাৰে ঠিক আছে আৰু কেনেকৈ লিখিব লাগে তাৰ ওপৰতো মানে তো এটা বেলেগ ভিডিঅ' গতিকে ৰিপৰ্ট কেনেকৈ লিখিব লাগে সেইটো এটা এক্সট্ৰা ভিডিঅ' হ'ব ষ্টৰি কেনেকৈ লিখিব লাগে সেইটো এটা এক্সট্ৰা ভিডিঅ' হ'ব এছে কেনেকৈ লিখিব সেইটো এটা এক্সট্ৰা ভিডিঅ' গতিকে তোমালোকক যোনে যি চাইছে আগৰ পৰাটো চাই আহিছা আৰু কি চাব লাগে কেনেকৈ চাব লাগে কি চাব নালাগে মই সেইখিনি তোমালোকক কৈছোঁ গতিকে আজিৰ ভিডিঅ'ত মই গোটেইখিনি তোমালোকৰ মানে ফাৰ্ষ্ট ফ্লাইট ফুটপ্ৰিণ্টছ উইদাউট ফিট আৰু মানে গ্ৰামাৰৰ মানে লেটাৰ ৰাইটিং বা এছে ৰাইটিং
বা যিখিনি সাবষ্টেন্স ৰাইটিং আছে আৰু তোমালোকৰ ৰাইটিং স্কিল বা গ্ৰামাৰ সেইখিনিৰ গোটেইখিনিৰ ওপৰত মই আজি মানে এই ভিডিঅ'টো ডিটেইলি লৈ আহিছোঁ গতিকে ভিডিঅ'টো আজিলৈকে ইমানখিনি আছে যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ ছ' মাছ